আমি এই মুহূর্তত উপস্থিত আছো বরপেটা জেলার জনিয়া সমষ্টির জনিয়া পড়া গড়েমারি বানিয়ারা পড়া হই হাউলিলৈ যোৱা গড়কাপ্তানি পথ সেই গড়কাপ্তানি পথৰ ওপৰত আছো বানিয়া মানুহক কেনেকুৱা ধৰণৰ অসুবিধা কৰিছে সেইখিনি কথা দুনাই কোৱাৰ দৰকাৰ নাই জনজীৱন ব্যাহত হৈ পৰিছে মানুহ ঘৰৰ পৰা ওলাই এই ৰাস্তাটোৱেদি এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ তেওঁলোকে সক্ষম হোৱা নাই যাব পৰা নাই গতিকে ইয়াৰে স্থানীয় লোক আছে আৰু পথচাৰী আছে আমি তেওঁলোকৰ পৰা ভাষ্য সংগ্ৰহ কৰিম তেওঁলোকৰ কেনেকুৱা ধৰণৰ অসুবিধা হৈছে তেওঁলোকৰ বিশুদ্ধ খোৱাপানী বিজুলী খাদ্য তেওঁলোকৰ পশুধনৰ খাদ্য তেওঁলোকৰ আছে নাই পশুধনক খুৱাব পাৰিছে নাই তেওঁলোকে খোৱা বোৱাত কেনেকুৱা ধৰণৰ অসুবিধাত পৰিছে এই সন্দৰ্ভত আমি জানিবলৈ যত্ন কৰিম তাৰো উপৰি জিলা প্ৰশাসন আৰু জনপ্ৰতিনিধিসকলে তেওঁলোকৰ খবৰ লৈছেহি নে নাই তেওঁলোকৰ উদ্ধাৰৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা কৰিছে নাই এই সন্দৰ্ভত আমি তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম এই ৰাস্তাটো ক'ৰ পৰা কলৈ গৈছে আৰু কেনেকুৱা ধৰণৰ অসুবিধা হৈছে আপোনালোকৰ এইটো জনিয়া হাউলি ৰোড মোটামুটি গড়াইমাৰিলৈকে পুৰা পানী হৈ আছে ইতিমধ্যে যান বাহনৰ পৰিস্থিতি খুবেই চলাচল বেয়া হৈ গৈছে গতিকে মানুহৰো খুব দুৰ্ভিক্ষ নাটনা দেখা দিছে গতিকে চৰকাৰক কিবা এটা সাহাৰ্য কৰিব লাগে হয়তো সোনকালে ব্যৱস্থা কৰিব লাগে দুখীয়া মানুহৰ কাৰণে গৰু ছাগলী হয়তো মানুহে থকা মেলা খোৱা বোৱাৰ বহুত ব্যৱস্থা পানীৰো কোনো সমস্যা হৈ গৈছে বহুত ধৰণৰ ইতিমধ্যে কিছুমান হয়তো বেমাৰ আজাৰো দেখা দিছে গতিকে আপোনালোকৰ মাধ্যমে হয়তো চৰকাৰৰ কিছু এটা প্ৰশাসন বা কিবা ব্যৱস্থা কৰিব লাগে লাইনৰো বহুত অসুবিধা হৈ আছে মানুহৰ মানে মোবাইল চোবাইল হওক বা হয়তো যোগাযোগ ব্যৱস্থাই হওক মানে চাৰিওপিনে আৰু সমস্যাটো দেখা পাই আছোঁ আমি বিশেষ কৰি মানে থকাটোও বেছি অসুবিধা হৈ গৈছে ঘৰত পানী ঘৰততো পানী বহুত মেক্সিমাম 95%ৰে ঘৰত পানী সোমাই আছে সিহঁতৰ কিছুমানে হয়তো ঘৰৰ মানে ওপৰতে পানী বৈ আছে থাকিবলৈ হয়তো জেগা নাই বা হবা ক'ৰবাত যদি ওখ জেগা আছে সেনেকুৱা ঠাইও নাই মানে ক'বলৈ গ'লে মানে 100% ডুব গৈছে আৰু জনপ্ৰতিনিধি খবৰ লৈছে আপোনালোকে জনপ্ৰতিনিধিলৈকে আমি লগ পোৱা নাই বা দেখাও নাই অহা নাই আজিলৈকে প্ৰশাসন জিলা প্ৰশাসন আমি গম পোৱা নাই অহা নাই দেখা নাই এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি জনিয়া গাঁও পঞ্চায়তৰ খণ্ড সদস্যক লগ পাইছোঁ তেখেতে ইতিমধ্যে কেনেকুৱা দুৰ্যোগত ভুগিছে আৰু তেওঁৰ স্থানীয় যিসকল ৰাইজ আছে তেওঁলোকৰ খবৰ খা খবৰ কেনেকৈ লৈছে বা বিভাগীয় কৰ্তৃপক্ষক তেখেতসকলক অৱগত কৰিছে নাই এই সন্দৰ্ভত আমি জানিবলৈ যত্ন কৰিম হয় কওক আৰু আমি ইফালে যাই মাংৰিপাৰা যিটো কেম্প আছে কেম্পতো গৈছিলোঁ চৌধুৰী বজাৰ যিটো কেম্প আছে তাতেও গৈছিলোঁ ইয়াতেও খোৱা খোৱাৰ কাৰণে কিবা পানীৰ ব্যৱস্থাটো আমি কৰিছোঁ এতিয়া বেলেগ কোনো ব্যৱস্থা কৰিব পৰা নাই প্ৰশাসনক জনাইছে আপোনালোকে জনাইছোঁ আমি ডিষ্ট্ৰিক্ট জনাইছোঁ আমাৰ বিভাগে চিঅ'ক জনাইছোঁ আমি কি হৈছে কেনেকুৱা পৰিস্থিতি দেখিছে এতিয়া পৰিস্থিতি বিৰাট বেয়া কাৰণ প্ৰত্যেক ঘৰতে পানী এনেকুৱা পৰিস্থিতি হৈছে এতিয়া পানী মানে টিউবৱেলবিলাকৰ মানুহে খোৱা পানী টিউবৱেলবিলাকৰ পানীৰ তলত আছে বৰ্তমান আপোনালোকৰ পশুধনৰ অৱস্থা কি পশুধনৰ মানে ৰাস্তাত আছে পশুধনৰ খোৱাৰ কোনো ব্যৱস্থা নাই এতিয়ালৈকে এতিয়ালৈকে মানে আমাক প্ৰশাসনৰ পৰা কোনো বস্তু দিয়া নাই ছাগলী এটা মৰিছে ডাঙৰ ছাগলী মোটামুটি 4-5 হাজাৰ টকা দামৰ ছাগলী এটা মৰিছে পানী আৰু মানুহ লোকৰ গৰু ছাগলী গৰু ছাগলী আৰু ৰাস্তাত ৰাখিছে এনেকুৱা আৰু কি কৰিব উপায় নাই ঘৰত গোটেইবিলাক মানুহ ঘৰত পানী এতিয়াতো থাকিবলৈ সিহঁতৰ জেগা নাই আৰু গৰু ক'ত ৰাখিব তথাপি কিবা কৰি ৰাখিছে ৰাখিলেও আৰু মানে অসুবিধা হৈছে খোৱা মানে ঘাঁহ চাহ নাই আচ্ছা বান সাহায্য পাইছে আপোনালোকে বান সাহায্য আমি নাই পোৱা এতিয়ালৈকে আমি নাই পোৱা আৰু পানী কেইদিন হ'ল পানী মোটামুটি আজি 5 দিন হ'ল কেনেকুৱা অসুবিধা হৈছে অসুবিধা ভালেখিনি হৈছে আজি 5-6 দিনমান হ'ল বানপানী হোৱাটো কিন্তু ঘৰতো পানী চোতালতো পানী কিন্তু ৰাস্তাৰ পানী বিৰাট অসুবিধা কৰিছে বান সাহায্য পাইছে আপোনালোকে বান সাহায্য আমি পোৱা নাই পানী কেইদিন হ'ল এই ৰাস্তাত পানী থকা পানী মোটামুটি আজি 4-5 দিন হ'ল জিলা প্ৰশাসন তথা জনপ্ৰতিনিধি এম এল এ হওক এম পি এ হওক বা আপোনালোকৰ যি গাঁও পঞ্চায়তৰ সভাপতি কাউঞ্চিলাৰ তেখেতসকলে আহি আপোনালোকৰ খবৰ লৈছে কোনো খবৰ লোৱা নাই জিলা প্ৰশাসন বা প্ৰেচিডেণ্ট হওক আমাৰ এম এল এ হওক কোনো খবৰ লোৱা নাই এতিয়া চৰকাৰ কি আহ্বান জনাব আপোনালোকে চৰকাৰে অলপ আমাক চাব লাগে কাৰণ আমি বানপানীত ভাহি আছোঁ অলপ চাব লাগে সহায় সহযোগিতা কৰিব লাগে ৰন্ধা বঢ়া খোৱা বোৱা কেনেকৈ চলিছে আপোনালোকৰ বিৰাট অসুবিধা হৈছে গেছো পাতবা নোৱাৰোঁ ক'তো পাতিব নোৱাৰোঁ খৰিটো কৰিব নোৱাৰোঁ মানুহে থাকিব নোৱাৰা হৈছোঁ হয় আপোনালোকে শুনিলে যে জনসাধাৰণৰ কেনেকুৱা অসুবিধা হৈছে সেইখিনি কথা আমাৰ ব্যক্ত কৰিলে যে আজি 5-6 দিন হয় এই যে জনিয়া হাউলিৰ যোৱা যিটো গড়কাপ্তানি পথ এই গড়কাপ্তানি পথত একাটো একঁকাল পানী হৈছে কিন্তু বৰ্তমান পৰ্যন্ত কোনো ধৰণৰ জনপ্ৰতিনিধি আৰু জিলা প্ৰশাসনৰ পৰা খবৰ লোৱা নাই বুলি ৰাইজে অভিযোগ উত্থাপন কৰিছে কিন্তু তেওঁলোকৰ পশুধনৰ লগতে মানুহৰো খাদ্য সংকটত পৰিছে স্থানীয় জনপ্ৰতিনিধি হওক বা জিলা প্ৰশাসনেই হওক তেওঁলোকৰ যিখিনি পৰ্যাপ্ত পৰিমাণে সুবিধা প্ৰদান কৰিব লাগিছে সেই সুবিধা প্ৰদান নকৰাৰ অভিযোগ উত্থাপন হৈছে